Hello guys, welcome to my YouTube channel. So, as you know, a video Kataman Kaine Feluesu Zikita Kaine Fair Duhesa Onusono Zikini competitive exam or babe Oti important Aromo a video Sporter Kataman question Luesu Kino Zikino competitive examot Sporter report Tinipra Saita Question had a hazai. So hey, this solo, moi a video to post to Kurilo, Aro moi a bit of Zigida question, Apanagal Agboesu, Hegida question or the important Aro Apanagazuti, Egita Zanitoit and a competitive Zigun exam or Egita had to compulsory Aro Apanago at a cotagom, moi a YouTube sandot, Azipra, and had honor competitive exam or related Zibla question, Zibla Kaine Fair logote, Bibino Honor. বিষয় ওপৰত কিছমান কোৱেশ্চন আগবহাম আপোনালোকক আৰু আপোনালোকে যদি হেবি যদি জানিব বিচাৰে বা আপোনালোকে যদি পাব বিচাৰে তেনে মই চেনেলটো সাবস্ক্রাইব কৰিবি আৰু বৰ্তমান অসমত জিকিটা এক্সাম হ'ব লগা যেনে DHS DEE আসাম পুলিচ আসাম টেট এই সকলোবোৰ কাৰণে এই ভিডিওটো অতি প্ৰয়োজন আৰু মই ইয়াত এইকিটা কোৱেশ্চন দিয়ে এখানে দিছো কিয়নো এইকিটা অতি ইম্পৰটেন্ট সো বলক আজি ভিডিওটি আৰম্ভ কৰো হয় বন্ধুসকল আজি ইয়াৰ যে প্ৰথম কোৱেশ্চনটো হৈছে আন্তৰ্জাতিক এডিনিয়া ক্ৰিকেটত 20,000 ৰান কৰা প্ৰথম যিজন খেলুৱৈ হে খেলুৱৈজন কোন সো ইয়াৰ উত্তৰটো হ'ব আমাৰ ভাৰতৰ যে ক্ৰিকেট টীমৰ অধিনায়ক বিৰাট কোহলি সো বিৰাট কোহলিয়ে বৰ্তমান 20,000 ৰ অধিক ৰান কৰিছে আন্তৰ্জাতিক ক্ৰিকেটত এডিনিয়া ক্ৰিকেটত সো তেও ইয়াৰ আনসারটো হ'ব তাৰপিছত নেক্সট কোৱেশ্চনটো 2019 চনত ভাৰতৰ ক্ৰিকেট দলত পুনৰবাৰৰ বাবে প্ৰধান প্ৰশিক্ষক হিচাপে কোনে নিযুক্তি লাভ কৰে সো ইয়া আগতো আছিল তেও আমাৰ ভাৰত টীমৰ ক্ৰিকেট টীমত যি প্ৰশিক্ষক হিচাপে প্ৰধান প্ৰশিক্ষক হিচাপে আছিল আৰু এবাৰ তেও পুনৰবাৰৰ বাবে আমাৰ ক্ৰিকেট টীমত নিযুক্তি লাভ কৰিছে ইয়াৰ উত্তৰটো হ'ব ৰবি শাস্তি সো ৰবি শাস্তি ইয়া আগৰবাৰটো আছিল আমাৰ ভাৰতৰ টীমত অধে প্ৰধান প্ৰশিক্ষক হিচাপে আৰু এবাৰ আকৌ পুনৰবাৰভাৱে তেওঁ নিযুক্তি লাভ কৰিছে নেক্সট কোৱেশ্চন এছএছচি ক্ৰিকেট অফ দা ইয়াৰ 2018 খিতাপ কোনে লাভ কৰিছিল সো প্ৰত্যেক বছৰে এছএছচি ক্ৰিকেট অফ দা ইয়াৰ এবৰ্ড দিয়া হয় আৰু হে এবৰ্ড যিকোনো এবছৰৰ সবচে হেখৰ মাহত দিয়া হয় নৱেম্বৰ টু ডিসেম্বৰ মাহত দিয়া হয় সো 2018 চনত যি এবৰ্ডটো লাভ কৰিছিল আমাৰ ভাৰতৰ বৰ্তমান অধিনায়ক বিৰাট কোহলিয়ে সো এটো আছিল তাৰপিছত নেক্সট কোৱেশ্যনটো আইচিচি এমাজিং প্লেয়াৰ অফ দা ইয়েৰ 2018 খিতাপ কোনে লাভ কৰিছে সো এইটো একে আইচিচি ক্ৰিকেট অফ দা ইয়েৰ নিচিনাই প্ৰত্যেক বছৰে এইটো এৱাৰ্ডটো দিয়া হয় যিসকল ইউৱা মানে যুৱ খেলুৱৈক ইয়াত এৱাৰ্ড দিয়া হয় আৰু ইয়াৰ খিতাপটো লাভ কৰিছে আমাৰ ভাৰতৰ ঋষভ পান্থ যিগৰাকী অতি প্ৰতিভাৱান 19 বছৰীয়া ক্ৰিকেটাৰ নেক্সট কোৱেশ্যন অষ্ট্ৰেলিয়ান অপেন 2019 পুৰুষৰ অকলশৰীয়া যুটিত কোনে জয়ী হৈছিল মানে কি পুৰুষৰ ছিংগল টাইটলছত জয় কোনে হৈছিল সো ইয়া এনসারটো হল নভাক ডিজে অকভিক সো ইয়া যি নামটো হে নামটো আপোনালোকে মনৰ ৰখাত অলপ কঠিন কিয়নো অলপ জটিল টাইপৰ শব্দ আছে নভাক ডিজে অকভিক সো আপোনালোকে মনৰ ৰাখিব অতি ইম্পৰটেন্ট নেট কোৱেশ্চন সো নেক্সট কোৱেশ্চনটো হৈছে অষ্ট্ৰেলিয়ান অপেন 2019ৰ মহিলাৰ অকলশৰীয়া যুটিত কোনে জয়ী হৈছিল সো এইটো হৈছে মহিলা টাইটেলছৰ ক্ষেত্ৰত ছিংগল টাইটেলছৰ ক্ষেত্ৰত সো ইয়াৰ এনসারটো হৈছে নাওমি অসাকা যিগৰাকী জাপানিজ প্লেয়াৰ তেওঁ মহিলাৰ ছিংগল টাইটেলছত জয়ী হৈছিল সো এইকেইটা অতি ইম্পৰ্টেণ্ট কোৱেশ্যন নেক্সট কোৱেশ্যন 2018 চনত হোৱা আইচিচি ক্ৰিকেট টি টুৱেণ্টি মহিলাৰ বিশ্বকাপত কোন দলে জয়ী হৈছিল সো ইয়াৰ এনসারটো হৈছে অষ্ট্ৰেলিয়া আৰু অষ্ট্ৰেলিয়া টীমে এবাৰ ৰেকৰ্ড কৰিছে কিয়নো অষ্ট্ৰেলিয়াই মহিলা টি টুৱেণ্টি বিশ্বকাপত ফৰ্থ টাইম চেম্পিয়ন হৈছে চাইবাকে তেওঁলোকে বিশ্বকাপত টাইটেল জিকিছে সো নেক্সট কোৱেশ্যন
ফুটবলৰ ফিফা ক্লাব বিশ্বকাপ 2018 চনৰ কোন দলে জয় হৈছিল, মানে কি গোটেই বিশ্বৰ যিবিলাক ভাল ভাল ফুটবল ক্লাব আছে সেই ক্লাবৰ যি বিশ্বকাপ সেই বিশ্বকাপ কোনে জয় হৈছিল? চ' ইয়াৰ এনচাৰটো হৈছে ৰিয়েল মাদ্ৰিদ। চ' স্পেনিছ যি টীম আছিল স্পেনিছ টীম ৰিয়েল মাদ্ৰিদে ইয়াৰ টাইটেলছটো জিকিছে। চ' এইকেইটাও অতি ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু আপোনালোকে এইকেইটা মনত ৰাখিব আৰু আপোনালোকে এইটো মনত ৰাখিব যে 2018 চনৰ ICC ক্ৰিকেট T20 মহিলা বিশ্বকাপত অষ্ট্ৰেলিয়াই কেইবাৰ টাইটেল জিকিছে। চ' এইটো কুৱেশ্যন হ'ব পাৰে। চ' অষ্ট্ৰেলিয়াই জিকিছে 4 টাইম টাইটেলটো উইন হৈছে। চ' 2020 চনৰ অলিম্পিক ক'ত হ'ব? চ' ইয়াৰ এনচাৰটো হ'ব লগা 2020 চনৰ অলিম্পিক হ'ব জাপানৰ ৰাজধানী টকিঅ'ত। নেক্সট কুৱেশ্যন, 2022 চনত ফুটবল বিশ্বকাপ কোন দেশত অনুষ্ঠিত কৰা হ'ব? চ' ইয়াৰ এনচাৰটো হ'ল কাটাৰ্ট। চ' কাটাৰ্ট 2022 চনত ফুটবল বিশ্বকাপ অনুষ্ঠিত। এইকেইটা আছিল 10টা কুৱেশ্যন, 10টা কাৰেণ্ট এফেয়াৰ আৰু আপোনালোকক যিকেইটা কুৱেশ্যন দিছোঁ সেইকেইটা অতি ইম্পৰ্টেণ্ট, কিয়নো যিকোনো কম্পিটিটিভ এক্সামত স্পৰ্টৰ পৰা 4-5টা কুৱেশ্যন অহা দেখা যায় আৰু আপোনালোকে এই ভিডিঅ'টো চালে আপোনালোকৰ হেল্প হ'ব বুলি আশা কৰিছোঁ। আৰু মই এই ভিডিঅ'ত কুৱেশ্যন দিছোঁ 10টা দিছোঁ আৰু নেক্সট ভিডিঅ'ত প্ৰত্যেকটো বিষয়ৰ ওপৰত যি নতুন নতুন কাৰেণ্ট এফেয়াৰ যিবিলাক কুৱেশ্যন আহি আছে সেইবিলাকৰ ওপৰত মই আপোনালোকক ডিছকাছ কৰি আপোনালোকক ভিডিঅ'ৰ দ্বাৰা আপোনালোকক দিবলৈ চেষ্টা কৰিম। চ' আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু লগতে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিবি আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবি। আৰু লগতে আপোনালোকক এটা কথা কওঁ, আহিবলগা আসাম টেটৰ কাৰণে যি প্ৰিপেৰেশ্যন সেই প্ৰিপেৰেশ্যন মই এই ইউটিউব চেনেলত কৰিম আৰু আপোনালোকে যদি অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থবি আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবি, কিয়নো মই যেতিয়া আপোনালোকে নতুন ভিডিঅ' আনিম তেতিয়া আপোনালোকে নটিফিকেশ্যন পাই যাব আৰু নেক্সট ভিডিঅ'ত প্ৰত্যেকটো বিষয়ৰ ওপৰত মই আপোনালোকলৈ ভিডিঅ' আগবঢ়াই থাকিম। চ' আজিলৈ ভিডিঅ'টো ইমান আছিল। নমস্কাৰ, জয় আই অসম।